हेलो गाइस মই যি আপোনালোকৰ লৈছো এটা আনবক্সিং ভিডিও আনবক্সিং মানে আজি মই এই এলইডি লাইটটোৰ আনবক্সিং কৰিম এই তুমি ভাঙি চিঙি টুকুৰা নহ কৰি ইয়াৰ ভিতৰত যিবিলাক তাৰ সার্কিট বোর্ড এলইডি লাইট যিবোৰ আছে সেইবোৰ আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম তো বলক আজি আমাৰ এই ভিডিওটো আৰম্ভ কৰিম সেইটো হৈছে আমাৰ আনবক্সিং কৰিবলগীয়া লাইট আৰু এইবোৰ হৈছে যোগাৰ যিবোৰে আজি আমি এই লাইটটো আনবক্সিং কৰিম মোৰ আজিৰ এই ভিডিওটো চাই আপোনালোকে কিছু হ'লেও এলইডি লাইটৰ কথা জানিলে আৰু এই কেনেকৈ কাম কৰে জানিলে আৰু তাৰ ভিতৰত থকা বস্তুবোৰ আপোনালোকে দেখিলে যদি মোৰ যদি আপোনালোকৰ এই চেনেলটো চাই ভাল লাগিল তেতিয়াহ'লে মোৰ চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ ইমানে